ইহত দুটা টিফিন ভৰুৱাই নাই এতিয়া লাগে এই থৈ গলে মানে ভুকত মৰিব গম পোৱা নাই সুনুকন অ মনুকন টিফিন হোৱাই লহি থাকি যাব কিন্তু কৈ দিছোঁ এখেত টিফিনটো ৰেডি কৰি দিওঁগৈ যাওঁ অ মা টিফিন ভৰাই ল আৰু সুনুকন তাইক মাত তাইক ভৰাই ল'বলে ক আজি কি দিছা টিফিনত ৰুটি আৰু আলু ভাজি ৰুটি আৰু আলু ভাজি খাই আমনিহে লাগিছে মোৰ আৰু মোৰ লগত বাস্তৱ হতে কি ধুনীয়া ধুনীয়াকৈ আনে বেদৰ মাজত শাক পাচলি কুটি ভৰাই আনে কি বাগানে কি সেইটো কৰি পেলাই আনে চাও চাও আনে তুমি সদায় খালি আৰু শুকান ৰুটি আৰু আলু ভাজি দি থাকা ৰুটিখন একদম টান হৈ যায় লিকটীয়া হৈ যায় মোৰ মাছো বাবকে নলোকে দুইটা লাগি ধৌ কয় পানী খাইহে তত পাওঁ একদম পানী খাইহে তত পাওঁ ৰুটি ভাজি খালে যিকণ শক্তি পাবি নহয় বাৰ্গাৰ চাও চাও সেইবোৰ খালে মানে নাপাওঁ নহয় সেইবোৰ খালে পেটৰ অসুখে হ'ব লিভাৰ বেয়া হ'ব ৰুটি ভাজি খালে শক্তিশালী হ'বি গম পাইছ আজিলে নে বাৰু কেতিয়াবা কেতিয়াবা ময়ো কিবা কিবি বনাই দিম সঁচাকৈ নে প্ৰমিছ কোৱা আই ঐ ঈশ্বৰ দিম বুলি কৈছোঁ নহয় দিম আৰু কিহৰনো এইবোৰ প্ৰমিছ প্ৰমিছ কৈ থাকিবলৈ ক মই হ'লে বুজি চুজি নাপাওঁ দেই অ মা এইবাৰ আকৌ কি হ'ল মই যে কিমান দিনৰ পৰা কৈ আছোঁ এইটো টিফিনত মোক নিদিবা বোলো বেলেগ নতুন টিফিন এটা আনি দিবা এইটো মই খুলিবই নোৱাৰোঁ স্কুলত জোৰকে খুলিলে গায়ে চায়ে পৰি যায় ভাজি চাজি চব বেলেগ অশান্তি পাওঁ অ মই টাউন যাবলৈ সময়ে পোৱা নাই দেউতাক কৈ আছোঁ জানোৱে নহয় আৰু দেউতাই পাহৰিয়ে থাকে নেচোন বাৰু কেইদিনমান মই বজাৰ ফালে ওলাই গ'লে মানে তোক টিফিন এটা আনি দিম তই খুলিব নোৱাৰিলে হেৰি কৰিবি পানী খোৱা ছুটিত তই চুনুকণ বাৰ ওচৰত খোলাই যাবি সি তাই পাৰে নহয় খুলিব হ'ব দিয়া হ'ব দিয়া বাস্তৱক দি চাম সি যদি খুলি দিব পাৰে খুলি দিব নহ'লে চুনুকণ বাৰ ওচৰতে খোলাই আনিমগৈ আৰু সিহঁতৰ ক্লাছৰুমলৈ যাবলৈ মই বেয়া পাওঁ এহেঁতৰ ক্লাছৰ ল'ৰাবোৰে বৰ জোকায় মোক একদম খং উঠি যায় ধেমালি কৈ আছেগৈ তোক একো ধেমালি নকয় মোক পোৱালি পোৱালি কৈ থাকে ঐ পোৱালি ঐ পোৱালি কাহানি পৰা দিম মই সিহঁতক ঐ স্কুলত কাজিয়া নকৰিবি চিন্তাহে লাগে পাই এইবোৰ ল'ৰা ছোৱালী আমাৰ মুনুকণৰ খংটো অলপ নহয় নহয় কাজিয়া লাগে বুলিহে ভয় লাগে অ' মামনি কি হ'ল মোৰ টিফিনটো হ'ল নেদিয়া আকৌ যাওঁ অফিচলৈ দেৰি হৈছে নহয় এই ৰ'ব ল'ৰা ছোৱালী টিফিন বনাই হৈছেহে আপোনাৰ আৰম্ভ কৰিছোঁহে অকণমান ৰৈ দিয়ক দিয়া দিয়া সোনকালে বনাই দিয়া আপোনালৈ কেতিয়াবা মোৰ বেলেগ খং উঠে মুনুকণলৈ টিফিন এটা আনিবলৈ কৈ আছোঁ নেহি টিফিনটো খুলিব নোৱাৰে অ একদম পাহৰি আছোঁ আজি লৈ আহিম দিয়া অকণমান হাতৰটো ঢিলা চাই আনিব নহ'লে সি খুলিব নোৱাৰে কেইবাদিনো এই টিফিনৰ ভাজি চাজি গোটেই চাৰ্টে তাতে লগাই আহিছে এইটো কয় চুনু কণ হ'বলা ঐ চুনু কণ টিফিন ভৰাই লহি ঐ মুনুকণ ডেকটো আগফালে লৈ আহিছ যে আগফালে ডেক লৈ চাবা না বেলেগ ভাল লাগে একদম পিঠিটো নিবিষায় ভাল ভাল লাগে পিছে তোমাৰ বেগটো কি হ'ল নানিলা যে ঐ দাদা তই বেগ এৰি থৈ আহিলি ঘৰতে যা যা লৈ আগে হে ভগৱান সদায় বেগটো পাহৰি আহো আনকালে আধা ৰাস্তাত মনত পৰে আজি স্কুলেই পালোহি বাপেকে ৰ ৰ লৈ আহোগৈ নিজে ঘৰতে বেগ পাহৰি আহে তাৰপৰা লোকক আকৌ বেগ লোৱা ষ্টাইল শিকায় ঐ মুনুকণ আহিলি অঁ তোক আজি লগ নাপালোঁ যে ৰাস্তাত তোৰ দেৰি হ'ল নি অকণমান দেৰি নাই হোৱা মই শিলিখা বুটলি আছিলোঁ আমলখি বনিছোঁ আজি পইচা আনিছ নাই অ' জ্ঞানদীপ মোকো দিবা দেই মই যে আমলখি খাই বেলেগ ভাল পাওঁ দিম বাৰু এটকাত চাৰিটা মোকো লাগিব তোক বেংকটো নিদিওঁ তোৰ ককায়েৰে মোক সেইদিনাখন ট্ৰেইনাম ডাবল বেটেৰী কাঠৰ চচমা বুলি জোকাইছিলে মই নাই জোকোৱা নহয় হ'লেও নিদিওঁ মই চুনুকণকহে দিম মোক দিবি নে তোকো দিম এই বুধান বল বল পাটনা বেল মাৰিব এতিয়া পাটনা হবাত আজি মোৰ ডিউটি আছে হেৰি মহৎলোকৰ বাণী তোৰ মহৎলোকৰ বাণী আছে নেকি মোৰ আজি বাতৰি পঢ়া আছে বল বল এই বুধেনটোক দেখিবলৈ মন নাযায় মোক যে সি কেতিয়াও আমলখি শিলিখা নিদিয়ে গম পোৱা নাই চুনুকণ বা তোৰ কঠালগুটি চিন্তা নকৰিবা মই বুধেনৰ পৰা আমলখি শিলিখা কিনিম নহয় এটকাত চাৰিটা দিম কৈছে তোমাক মই দুটা দিম দেই নক'বা খালি হয়নে ঠিক আছে বাৰু অ চুনুকণ বা টিঙৰ বাকচলৈ অহা ল'ৰাটো আহিছে ঐ সস্মিত কি চাই আছ একো নাই চোৱা মই জানো তহঁতি মোৰ টিঙৰ বাকচটো চাই থাক এইটো মোক দেউতাই দেলহিৰ পৰা আনি দিছিলে বহুত দাম কমিছে নাই মোৰ নামটো জেবি ফুল ফৰ্মেটো জগু ভাইটি
চুনি কোন বাই বলা বেল মাইলে জগু ভাইটি লগত পাঙ্গা ধারি পয়েগা ওই তহতি গুটি মুখাই আছে কিতাব খুলি নুলিওয়াকে বহি আছ হে বিয়া খাবলে আহিছ নেকি নেয়াত ভুজ দিম এটা পাত পাই কিতাব লিয়া তহত শ্রেণীটো ল'ৰা ছোৱালী মুখাক চাই আছো বদ পাত আছে তহঁত কথা ক'লে কথা বুলি নুশুনা হেই থ কিতাব উলিয়াব নালাগে কবিতা মুখস্থ মাত হে মনোকান ষ্টেণ্ড আপ ইয়েছ ছাৰ কোনটো কবিতা মাতিম কোনটো পঢ়াই আছিলোঁ পাহৰিলি হ'বলা ঐ বাস্তৱ ঐ বাস্তৱ বুন্দাৰ বিলৈ পঢ়াই আছিলে গাই দে ঐ লোকক কিয় সুধি আছ নিজে গা গাইছোঁ ছাৰ ৰ'ব গাইছোঁ আপুনি ছাৰ বুন্দাৰ বিলৈ পঢ়াই আছিলে মই গা নাই গা বুন্দাৰ বিলৈ নিশা ভাগত নিগনি ওলাল কান্ধত জুলুঙা আৰি ভঁৰালৰ পৰা কিজানি এমুঠি খটকন গোটাব পাৰি বোনা আছিল দলিৰ আঁৰত চিকাৰ ধৰি বলৈ আহাৰ বিচাৰি পিঙা নিগনি তাতে ওলাল গৈ সন্মুখতে নিশাৰ বজা দিহা কৰে লৰ ফৰ থাপ মাৰোতে টানা চিঙি নিগনি মাৰি দেলৰ নিগনিক ধৰো বুলি বনাই মাৰিলে দিঘা যাপ চোনা ঘৰত পৰি মই বুকুৰাই হৈ দিলা বাপ ভেৰি গুড মনোকণ ভেৰি গুড মূল ভাৱটো ক'ব পাৰিবিনে কচোন পাৰিম ছাৰ কেলেনো নাই ছাৰ মূল ভাৱ বুলি ক'বলৈ গ'লে তাৰমানে পদ্যটোত মানে বুন্দা মিকুৰি এটা বিলৈ কথা কৈছে এদিনাখন মানে ৰাতি নিগনি এটা এই কান্ধত জুলুঙা লৈ পেলাই চুৰ কৰিবলৈ ওলালে তাৰমানে চুৰ কৰিবলৈ নহয় আৰু নিজৰ এই ভোজন বিচাৰি ওলালে তাৰমানে খুটকণ বিচাৰি ওলালে তাৰপিছত ওলাই যাওঁতে কি হ'ল মানুহৰ মানে দুলিটো আঁৰতে মানে বুন্দা মিকুৰিটো ৰখি আছিলে মানে চিকাৰ ধৰিবলৈ তাৰপিছত নিগনিটো যেতিয়া তাত গৈ ওলালেগৈ মানে তেতিয়া বুন্দাটো মানে জিভা লৰফৰ কৰিলে মানে লোভ পানী পৰি গ'ল আৰু তাৰপৰা নিগনিটোক ধৰিম বুলি বুন্দাটোৱে জাপ মাৰি দিলে একদম দীঘলকৈ তাৰপৰা নিগনিক ধৰিব লাগিছিলে নিগনিক গৈ পৰিলেগৈ চোনৰ চক গোটেইটো একদম বগা হৈ ওলাইছে আৰু চোন লাগি বেচা বপুৱা সেই বুন্দাটোৱে বাপ বাপ হৈ গ'লগৈ আৰু সেইটোৱে আছে বুন্দা বুলি মানে ছাৰ হৈছে নে বাৰু বঢ়িয়া চিট ডাউন থেংক ইউ ছাৰ অঁ তুল তুল ষ্টেণ্ড আপ বেঞ্চৰ ওপৰত উঠি গ'লি যে তোক মই থিয় হ'বলৈ কৈছোঁ বেঞ্চৰ ওপৰত উঠিবলৈ নাই কৰা নহয় মানে ছাৰ মই মানে ষ্টেণ্ড আপ হৈ গ'লে মানে টকাত যদি থিয় দিওঁ ভাত খাই যাওঁ মানে টেবুলখন উঠা যেন সেইকাৰণে মই ষ্টেণ্ড আপ বুলি ক'লে মানে মই বেঞ্চখনৰ ওপৰতে উঠো মানে অঁ সেইটো কথা ন ছাৰ বেল দিলে ইয়াৰ পিছত কি ক্লাছ আছে তহঁতৰ ছাৰ পানী খস্তি পানী খস্তি এইটো কি বস্তু আক ছাৰ ছাৰ সি মানে ক'ব বিচাৰিছে পানী খোৱা চুটি সেইটোকে সি পানী খস্তি বুলি কৈছে তহঁতি অকল পানীয়ে খাবিনে চেনা মৰ্টন বিস্কুট নাখাওঁ নেকি নাই ছাৰ আমি টিফিন লৈ আহোঁ চেনা মৰ্টন নাখাওঁ অঁ ছাৰ আমাৰ লগত খাব নেকি টিফিন মই ৰুটি ভাজি আৰু আচাৰ আনিছোঁ নেখাওঁ দে তহঁতিয়ে খা ঘৰত গৈ আকৌ ক'বিগৈ ছাৰে আমাৰ টিফিনবোৰ খাই পেলালে বদনামত পৰিবলৈ নাই দেই তহঁতি খাই ল হত মই যাওঁ ঐ মুনু কণ ক'ত যাৱ ঐ বাস্তৱ মোৰ ভাগত টিফিনটো চুলুখন বাইৰ লগত আছে লৈ আহোঁগৈ যাওঁ মই মানে হাবুখন খুলিব নোৱাৰোঁ যে বেগ টানোগৈ তাই খুলি দিব মই লৈ আহিম ইমান ডাঙৰ ল'ৰাটো টিফিনৰ হাবুখন খুলি খাব নোৱাৰনে লাজ নাই ঐ তুল তুল টিফিনত কি আনিছ ভজা ভাত বেছি পেক পেকাই নাথাকিবি তোৰ টিফিনটো খুলি খাই পেলাম আকৌ গম পাবি ঐ কথা লাগিব কি আনিছ টিফিনত কেঁচা বুট দিবি অকণমান মই বেলেগ ভাল পাওঁ খাই খাই পেলা গোটেইবোৰ খাই পেলা এই তলতে বেগটো আছে তাতে আছে মই চেনা খাবলৈ যাওঁ ঐ তুল তুল যাবি নিয়া 5 টকা আনিছোঁ আজি দুইজনীয়ে চেনা খাম মোৰো আছে 5 টকা বল বাৰ বিচাৰ খাওঁগৈ টিফিন চিফিন নাখাওঁ হেল্ল' বন্ধুসকল মই বাস্তৱ মনোকণৰ বেষ্ট ফ্ৰেণ্ড ভালে আছেনে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'ব দেই যদি ভাল লাগিলে লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি টিফিন খাম বাই বাই